এবার নিজৰ দাড়িৰে বিশ্ব অভিলেখ গঢ়িলে এগৰাকী মহিলাই। নমস্কাৰ, মই অস্মিতা আৰু স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ। নিজৰ চুলিৰে নহয়, নিজৰ দাড়িৰে বিশ্ব অভিলেখ গঢ়িছে আমেৰিকাৰ এগৰাকী মহিলাই। শুনি হয়তো আপুনি আচৰিত হ'ব যে নিজৰ দাড়িৰে কেনেদৰে মানুহে বিশ্ব অভিলেখ গঢ়িব পাৰে। তাকো এগৰাকী মহিলাই এনিক হৰিকেট নামৰ এগৰাকী মহিলাৰ 13 বছৰ বয়সৰ পৰা দাড়ি গজিছিল। তেওঁ প্ৰতিটো দিনতে 3 বাৰকৈ দাড়ি খুৰাবলগীয়া হৈছিল, অৰ্থাৎ তেওঁ শ্বেভিং কৰিছিল দিনত 3 বাৰকৈ, তেতিয়াহে তেওঁ বাহিৰলৈ ওলাব পাৰিছিল। কিন্তু এনেদৰে দেখিবলৈ পোৱা গ'ল যে যেতিয়াই দিন বাগৰি গ'ল তেতিয়াৰ পৰাই তেওঁৰ এনেধৰণৰ দাড়ি বাঢ়ি থাকিবলৈ ধৰিলে, অৰ্থাৎ দিনটোত 3 বাৰৰ পৰা তেওঁ 4 বাৰ বা কেতিয়াবা 5 বাৰকৈ তেওঁ শ্বেভিং কৰিবলগীয়া হয়। এনেদৰে বাঢ়ি বাঢ়ি এটা সময়ত এইগৰাকী যুৱতীয়ে নিজৰ দাড়ি ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। অৰ্থাৎ মহিলাই যেনেদৰে নিজৰ চুলি দাড়িৰে নিজৰ সৌন্দৰ্যৰ আকৰ বুলি ভাবে বা নিজৰ সৌন্দৰ্য বৰ্ধন কৰে নিজৰ চুলি দাড়িৰে, এইবাৰ কিন্তু এইগৰাকী যুৱতীয়ে নিজৰ দাড়িৰে নিজৰ সৌন্দৰ্য ৰাখিবলৈ তেওঁ চেষ্টা কৰা পৰিলক্ষিত হ'ল। অৰ্থাৎ তেওঁ এই যি তেওঁ দাড়ি বাঢ়ি অহা যি ঘটনা তাক লৈ তেওঁ সুখী অনুভৱ কৰিলে। হৰ্মনেল ইম্বেলেন্সৰ বাবে এনেদৰে এৰিকৰ দাড়ি গজিবলৈ আৰম্ভ কৰিছিল। এৰিক হেনিকাট যি ৰোগত আক্ৰান্ত হৈছে তাৰ বৈজ্ঞানিক নাম হৈছে পলিষ্টিক অভেৰিয়ান চিণ্ড্ৰম। আৰু কোভিডকালীন সময়ত এৰিকে ভাবিলে যে মই আৰু দাড়ি নাকাটোঁ। আমেৰিকাৰ মিচিগানৰ এগৰাকী যুৱতীৰ এই সাহসিকতাক এতিয়া সকলোৱে প্ৰশংসা কৰিছে, যিহেতু তেওঁ কোভিডকালীন সময়ত যেতিয়া মাস্ক পিন্ধি ঘৰৰ পৰা বাহিৰলৈ উলিয়াব লগা হৈছিল সেই সময়ছোৱাতে তেওঁ দাড়ি আৰু নকটাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। যিহেতু মুখলজ্জাৰ ভয়তে হওক বা যাতে কোনো লোকে গম নাপায় সেইবাবে তেওঁ দিনটোত এনেদৰে ছেভ কৰি আছিল। কিন্তু যেতিয়া কোভিডকালীন সময়ত সকলোৱে মুখত মাস্ক পিন্ধি বাহিৰলৈ ওলাইছিল সেই সময়ছোৱাতে তেওঁৰ পৰিচয় গোপনে ৰখা হ'ল, অৰ্থাৎ তেওঁ কোনেও বাহিৰত চিনি নাপায়। সেই সময়ছোৱাতে তেওঁ মাস্ক পিন্ধি এনেদৰে বাহিৰলৈ ওলালে আৰু দাড়ি নকটাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। যিহেতু দাড়ি কটাৰ ফলত তেওঁ আন এক ৰোগত আক্ৰান্ত হৈছিল, অৰ্থাৎ তেওঁৰ ব্লাড প্ৰেছাৰ বাঢ়ি গৈছিল, সেইবাবে তেওঁ দাড়ি নকটাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। আৰু তাৰপিছতে তেওঁ উল্লেখ কৰিছে যে তেওঁৰ মনোবল, তেওঁৰ আত্মবিশ্বাস বৃদ্ধি পালে, সেইবাবে তেওঁ দাড়ি নকটাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু অৱশেষত সেই দাড়িয়ে বিশ্ব অভিলেখ গঢ়িবলৈ সক্ষম হ'ল। আৰু এৰিকৰ পূৰ্বে আমেৰিকাৰ আন এগৰাকী মহিলাৰ দাড়িৰ দৈৰ্ঘ্য আছিল 25.5, কিন্তু এৰিকৰ দাড়িৰ বৰ্তমান সেই পূৰ্বৰ যি অভিলেখ সেয়া ভংগ কৰিছে আৰু এৰিকৰ দাড়িৰ দৈৰ্ঘ্য হৈছে 29.9 চেণ্টিমিটাৰ। অৰ্থাৎ এৰিকে কোভিডকালীন সময়ৰ পৰা দাড়ি নকটাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ ফলত তেওঁ 29.9 চেণ্টিমিটাৰ হৈছেগৈ এই দাড়িৰ দৈৰ্ঘ্য। আৰু স্বাভাৱিকতে হৰিক এনিকেটৰ পৰা আচলতে শিকিবলগীয়া বহুত আছে। কেনেদৰে আমি আমাৰ যিসমূহ ঋণাত্মক দিশ বুলি আমি ভাবোঁ সেইসমূহক আমি কেনেদৰে আচলতে ধনাত্মক দিশলৈ নিব পাৰোঁ, আমাৰ যিসমূহ নিগেটিভিটি আছে সেইসমূহক আমি কেনেদৰে পজিটিভ এংগলত ভাবিব পাৰোঁ বা কেনেদৰে আমাৰ আত্মবিশ্বাস আমি ঘূৰাই আনিব পাৰোঁ, সেয়া কেৱল আমাৰ নিজৰ মাজতে থাকে। গতিকে এৰিক হেনিকেট সকলোৰে বাবে আদৰ্শ হওক তাকে কামনা কৰিছোঁ। অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।